অমৃত বিক্ষ আন্দোলনৰ ফটো আপলোড কৰোঁতে যদি আপোনালোকে এনেকুৱা ধৰণৰ প্ৰব্লেম ফেচ কৰি আছে তেতিয়াহ'লে আপোনালোকে এইটো প্ৰব্লেমটো কেনেকৈ চল্ভ কৰিব গোটেইখিনি প্ৰচেছ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাবলৈ চেষ্টা কৰিম চ' প্ৰথমে আপোনালোকে কি কৰিব অমৃত বিক্ষ আন্দোলনৰ যিটো মোবাইল এপ্লিকেশ্যন আছে সেইটো আপোনালোকৰ মোবাইলত ইনষ্টল কৰি ল'ব ঠিক আছে তাৰপিছত আপুনি অমৃত বিষ আন্দোলনৰ এপছত আহি যাব পিছত আপুনি স্ক্ৰল ডাউন কৰি তলত আহিব আৰু তলত দেখা পাইছে লগ ইনৰ এটা অপশ্যন আছে অপশ্যনত আপুনি ক্লিক কৰি দিব তাৰপিছত আপোনাৰ আগত এনেকুৱা এটা অপশ্যন খোল খাই যাব ইয়াত আপুনি কি কৰিব লাগিব আপুনি যিটো মোবাইল নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন কৰিছিলে সেই মোবাইল নম্বৰ দি পেলাই ইয়াত লগ কৰিব লাগিব ঠিক আছে আপুনি লগ ইন কৰি ল'ব লগ ইন হোৱাৰ পিছত আপোনাৰ গোটেইখিনি ডিটেইলছ এনেকৈ শ্ব' হৈ যাব ইয়াত আপুনি দুটা অপশ্যন দেখা পাইছে আপলোড ফটো আৰু ডিলিট ফটো ঠিক আছে ইয়াত আপুনি প্ৰথমত কি কৰিব লাগিব আপলোড ফটোত ক্লিক কৰিব লাগিব আপুনি যিহেতু ফটো আপলোড কৰিব ঠিক আছে আপলোড ফটোত ক্লিক কৰাৰ পিছত আপুনি পপ আপ আহিব আপুনি ইয়াত এলাও কৰিব তাৰপিছত ইয়াত আপুনি তিনিটা অপশ্যন দেখা পাইছে অপেন কেমেৰা অপেন গেলাৰী আৰু আপুনি যদি লগ ইন কৰাৰ লগে লগে গৈ কিনে আপুনি অ'পেন গেলাৰীৰ পৰা ফটো আপলোড কৰিব বিচাৰে তেতিয়াহ'লে কিন্তু আপুনি ফটো আপলোড কৰিব নোৱাৰে ইয়াত মই আপোনাক দেখুৱাই আছোঁ যে অপেন গেলাৰীৰ পৰা গৈ কিনে আপুনি যদি আপলোড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকক কেনেকুৱা সমস্যা দেখুৱাব পাৰে ইয়াত আপুনি দেখুৱাইছে ইমেজিৰ অপ অপশ্যনটো এনেকুৱা শ্ব' হৈ আছে ঠিক আছে সেইটো প্ৰব্লেমটো ছ'ল্ভ কৰিব কাৰণে আপোনালোকে কি কৰিব প্ৰথমতে আপুনি কি কৰিব যিটো অ'পেন গেলাৰীৰ অপশ্যন আছে ইয়াত আপোনালোকে যাব নালাগে চিধা আপুনি কি কৰিব অ'পেন কেমেৰাৰ যিটো অপশ্যন আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি যিকোনো এটা ফটো ক্লিক কৰিব ঠিক আছে ফটো এটা এনেকৈ ক্লিক কৰিব তাৰপিছত এইটো ক্ৰপ কৰিব ক্ৰপ কৰি আপলোড কৰাত অপচনত আহিব ইয়াত আপুনি দেখা পাইছে ধুনীয়াকৈ শ্ব' হৈ গ'ল ঠিক আছে ইয়াত আপুনি আপলোড কৰিব নালাগে ইয়াত আপুনি ক্ৰচ চিনত ডিলিট কৰি দিব ঠিক আছে তাৰপিছত আপুনি কি কৰিব অপেন গেলাৰী অপশ্যনটো আহিব ইয়াত আপুনি কি কৰিব আপোনাৰ গেলাৰীত উঠাই থোৱা ফটোখিনি আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত আপুনি ইয়াৰ এনেকৈ দেখা পাইছে শ্ব' হৈ গ'ল আপোনাৰ ফটো ইয়াত তাৰপিছত আপোনাৰ প্লেণ্টৰ নামটো আপুনি চিলেক্ট কৰিব আৰু আপলোডৰ অপশ্যনত আপুনি ক্লিক কৰি দিব ঠিক আছে এনেকৈ আপোনাৰ এটা এটাকৈ ধুনীয়াকৈ ছটা ফটো আপলোড কৰি দিব ঠিক আছে কোনোবাই যদি আমাৰ এই চেনেলত নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব